মাজুলী নিমাতীঘাটৰ মাজত ফেৰী সেৱা বন্ধ লুইতৰ জলপৃষ্ঠ বৃদ্ধিৰ বাবে এই সিদ্ধান্ত কমলাবাৰী আৰু অফলাঘাট দুয়োটা ঘাটলৈ বন্ধ কৰি দিয়া হৈছে ফেৰী সেৱা আভ্যন্তৰীণ জলপৰিবহণ বিভাগৰ এই সিদ্ধান্ত পুনৰবাৰ জনাইছো এটা ব্ৰেকিং নিউজ মাজুলী নিমাতীঘাটৰ মাজত ফেৰী সেৱা বন্ধ কৰি দিয়া হৈছে লুইতৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে কমলাবাৰী আৰু অফলাঘাট দুয়োটা ঘাটলৈ বন্ধ কৰি দিয়া হৈছে ফেৰী সেৱা আভ্যন্তৰীণ জলপৰিবহণ বিভাগৰ এই সিদ্ধান্ত আৰু এটা হাহাকাৰ লাগিছে যাত্ৰীসকলৰ মাজত অর্থাৎ জলপৃষ্ঠ কালিৰ পৰা বৃদ্ধি পালে আৰু সেই কাৰণে আপোনাৰ ধৰক যিটো আমাৰ নাও চাপলৈ ৰেম লাগে ৰেমখিনি দেখিছে আপোনালোকে সব পানীৰ তলত আছে আৰু তেওঁক এতিয়া পাৰলৈতো আনিব নোৱাৰে জাহাজখন কাষলৈ চাব নোৱাৰে সেইটো কাৰণেতো নাওখন ইপাৰেও মানে চপাবলৈ সুবিধা নাই আৰু ইপাৰপৰা নিবলৈ সুবিধা নাই সেইকাৰণে বন্ধ কৰা আছে কিন্তু এটা কথা সুবিধা কৰিব পাৰে তেওঁলোকে প্লেটফৰ্ম এটা বনাই নদীৰ কাষলৈকে যদি পকাৰ অলপ পেলাই দি চৰ্ট মানে দিলেহেঁতেন তেতিয়া অকণ বাৰিষা অকণমান সুবিধা এটা হ'লেহেঁতেন।